নমস্কাৰ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আছাম নিকে চেনেলৰ অইন একি ভিডিঅ'লৈ আজিৰ ভিডিঅ'টোত আগন্তুক হ'বলগীয়া এ ডি আৰ গ্ৰেট ফ'ৰ এক্সামৰ বাবে সহায় হোৱাকৈ কেইটামান গুৰুত্বপূৰ্ণ প্ৰশ্নোত্তৰ লৈ আহিছোঁ আজিৰ প্ৰথম প্ৰশ্নটি হ'ল কোনখন তথ্যচিত্ৰৰ বাবে জুবিন গাৰ্গ শ্ৰেষ্ঠ সংগীত পৰিচালকৰ বঁটা প্ৰদান কৰা হৈছিল ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ ডি ইক'ছ অফ চাইলেঞ্চ ইক'ছ অফ চাইলেঞ্চ তথ্যচিত্ৰৰ বাবে জুবিন গাৰ্গক শ্ৰেষ্ঠ সংগীত পৰিচালকৰ বঁটা প্ৰদান কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন ফাগুণ মাহৰ প্ৰথমটো বুধবাৰে কোনটো উৎসৱ উদযাপন কৰা হয় অপশ্যন ডি আছে বৈশাগু আলি আই লৃগাং বাথৌ পূজা আৰু খেৰাই পূজা ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি আলি আই লৃগাং ফাগুণ মাহৰ প্ৰথমটো বুধবাৰে আলি আই লৃগাং উৎসৱ উদযাপন কৰা হয় ইয়াৰ পিছৰ প্ৰশ্ন পাকিস্তানৰ বৰ্তমান প্ৰধানমন্ত্ৰী কোন অপশ্বন দি আছে নৱাজ শ্বৰীফ আবুল আলি ছেৱাজ্বৰীফ আৰু ইমৰান শ্বাহ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি ছেৱাজ্বৰীফ পাকিস্তানৰ বৰ্তমান প্ৰধানমন্ত্ৰী ছেৱাজ শ্বৰীফ ইয়াৰ পিছৰ প্ৰশ্ন অসমীয়া চিনেমাক কি নামেৰে জনা যায় অপশ্যন দি আছে বলিউড কলিউড জলিউড আৰু হলিউড ইয়াৰ শুদ্ধ এন্সাৰটি হ'ল অপশ্যন নম্বৰ চি জলিউড অসমীয়া চিনেমাক জলিউড নামেৰে জনা যায় ইয়াৰ পিছৰ প্ৰশ্ন কোন চনত বশিষ্টাশ্ৰম মন্দিৰ নিৰ্মাণ কৰা হৈছিল অপশ্যন দি আছে সোতৰশ একষ্টি সোতৰকৈ চৌষষ্ঠি সোতৰকৈ পয়ষষ্ঠি আৰু সোতৰশ সাতষষ্ঠি ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি সোতৰশ চৌষষ্ঠি সোতৰশ চৌষষ্ঠি চনত বশিষ্টাশ্ৰম মন্দিৰ নিৰ্মাণ কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন ভিটামিন বি ৱানৰ অভাৱত কি বেমাৰ হয় অপশ্যন যি আছে বেৰীবেৰী স্কাৰ্ভি কুকুৰীকণা আৰু টাইফইড ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ বেৰীবেৰী ভিটামিন বি ৱানৰ অভাৱত বেৰীবেৰী বেমাৰ হয় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপ কোনখন অপশ্যন যি আছে মালদ্বীপ গ্ৰীণলেণ্ড মাদাগাছকাৰ আৰু ফিনলেণ্ড ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি গ্ৰীণলেণ্ড পৃথিৱীৰ আটাইতকৈ ডাঙৰ দ্বীপ হৈছে গ্ৰীণলেণ্ড ইয়াৰ পিছৰ প্ৰশ্ন অলিম্পিকৰ মুখ্য কাৰ্যালয় ক'ত অৱস্থিত অপশ্যন ডি আছে এথেন্স ছুইজাৰলেণ্ড ভিয়েটনাম আৰু কেনিয়া ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি ছুইজাৰলেণ্ড অলিম্পিকৰ মুখ্য কাৰ্যালয় ছুইজাৰলেণ্ডত অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্ন ইণ্ডিয়ান ইনষ্টিটিউট অৱ ফৰেইন ট্ৰেডে তলৰ কোনখন চহৰত প্রথম বহিৰাজ্যত চৌহদ মুকলি কৰিব অপশ্যন দি আছে ডুবাই ছুইজাৰলেণ্ড ভিয়েটনাম আৰু কেনিয়া ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ ডুবাই ইণ্ডিয়ান ইনষ্টিটিউট অৱ ফৰেইন ট্ৰেডে ডুবাই চহৰত প্ৰথম বহিৰাজ্যত চৌহদ মুকলি কৰিব ইয়াৰ পিছৰ প্ৰশ্ন শেহতীয়াকৈ ভাৰতীয় বায়ু সেনাৰ মুৰব্বী হিচাপে কাক নিযুক্তি দিয়া হৈছে অপশ্যন দি আছে অমৰপ্ৰীত সিং গোপাল কৃষ্ণ গোখলে চন্দ্ৰমোহন বৰা আৰু মন প্ৰীতম দত্ত ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন এ অমৰপ্ৰীত সিং শেহতীয়াকৈ ভাৰতীয় বায়ু সেনাৰ মুৰব্বী হিচাপে অমৰপ্ৰীত সিঙক নিযুক্তি দিয়া হৈছে ইয়াৰ পিছৰ প্ৰশ্ন কাক চেক্সপিয়াৰ অৱ ইণ্ডিয়া বুলি কোৱা হয় অপশ্যন দি আছে কালিদাস নাগাৰ্জুন চন্দ্ৰধৰ বড়ো আৰু মন প্ৰীতম দত্ত ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ কালিদাস কালিদাসক চেক্সপিয়াৰ অৱ ইণ্ডিয়া বুলি কোৱা হয় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল লেটাৰছ অফ চেল্ফ কিতাপখন কোনে লিখিছিল অপশ্যন ডি আছে হিমন্ত বিশ্ব শৰ্মা নৰেন্দ্ৰ মোদী দ্ৰৌপদী মুৰ্মু আৰু অমিত শ্বাহ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি নৰেন্দ্ৰ মোদী লেটাৰছ অফ চেল্ফ কিতাপখন নৰেন্দ্ৰ মোদীয়ে লিখিছিল ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতীয় সেউজ বিপ্লৱৰ পিতৃ হিচাপে কাক গণ্য কৰা হয় অপশ্যন ডি আছে যাদৱ পায়েং এম এছ স্বামীনাথন জে এল গোপাল আৰু অৰুন্ধতী ৰয় ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি এম এছ স্বামীনাথন ভাৰতীয় সেউজ বিপ্লৱৰ পিতৃ হিচাপে এম এছ স্বামীনাথনক গণ্য কৰা হয় ইয়াৰ পিছৰ প্ৰশ্ন প্ৰথম অসমীয়া ব্যংগ আলোচনীখনৰ নাম কি অপশ্যন যি আছে কাৰ্টুন সাধুৰ পুথি চীক্ষ্নযাত্ৰা আৰু ৰাম বিজয় ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ কাৰ্টুন প্ৰথম অসমীয়া ব্যংগ আলোচনীখনৰ নাম কাৰ্টুন ইয়াৰ পিছৰ প্ৰশ্ন অসম চৰকাৰৰ মতে প্ৰতি মাহৰ কোনটো তাৰিখে নিযুত মইনা হিতাধিকাৰীয়ে তেওঁলোকৰ ধন লাভ কৰিব অপশ্যন ই আছে এঘাৰ তাৰিখ বাৰ তাৰিখ চৈধ্য তাৰিখ আৰু ওঠৰ তাৰিখ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ এঘাৰ তাৰিখ অসম চৰকাৰৰ মতে প্ৰতি মাহৰ এঘাৰ তাৰিখে নিযুত মইনা হিতাধিকাৰীয়ে তেওঁলোকৰ ধন লাভ কৰিব ইয়াৰ পিছৰ প্ৰশ্ন অসম নাইট্য সন্মিলনৰ মুখপত্ৰখনৰ নাম কি অপশ্যন ই আছে ৰংগমঞ্চ বাহী জোনাকী আৰু আৱাহন ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ ৰংগমঞ্চ অসম নাট্য সন্মিলনৰ মুখপত্ৰখনৰ নাম ৰংগমঞ্চ ইয়াৰ পিছৰ প্ৰশ্ন অসম নাট্য সন্মিলনৰ প্ৰথম অধিৱেশন কেতিয়া অনুষ্ঠিত হৈছিল অপশ্যন দি আছে ঊনৈছশ আঠাৱন্ন ঊনৈছশ ঊনষাঠি ঊনৈছশ একষ্ঠি আৰু ঊনৈছশ পয়ষষ্ঠি ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি ঊনৈছশ ঊনষাঠি চনত অসম নাট্য সন্মিলনৰ প্ৰথম অধিৱেশন ঊনৈছশ ঊনষাঠি চনত অনুষ্ঠিত হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন অসমৰ ক'ত প্লাষ্টিক বিষয়ক শিক্ষা অনুষ্ঠান অৱস্থিত অপশ্যন ডি আছে চাংচাৰী হাজো ডিব্ৰুগড় আৰু তেজপুৰ ইয়াৰ শুদ্ধ ইঞ্চাৰটি হ'ব অপশ্যন নম্বৰ এ চাংচাৰী অসমৰ চাংচাৰিত প্লাষ্টিক বিষয়ক শিক্ষানুষ্ঠান অৱস্থিত ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল পশ্চিমবংগ দুৰ্গা পূজাৰ সময়ত কোনটো লোকনৃত্য পৰিৱেশন কৰা হয় অপশ্যন ডি আছে কথক দাণ্ডিয়া ধুনুচি নাচ আৰু এটাও নহয় ইয়াৰ শুদ্ধ ইঞ্চাৰটি হ'ব অপশ্যন নম্বৰ চি ধুনুচি নাচ পশ্চিমবংগত দুৰ্গা পূজাৰ সময়ত ধনুচি নাচ লোকনৃত্য পৰিৱেশন কৰা হয় ইয়াৰ পিছৰ প্ৰশ্ন পূৰ্বঘাট আৰু পশ্চিম ঘাট পৰ্বত কোন ঠাইত মিলিত হয় অপশ্যন দি আছে নীলগিৰি পাহাৰ আৰৱ আলী পৰ্বতমালা সাতপুৰা পৰ্বতমালা আৰু এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ নীলগিৰি পাহাৰ পূৰ্বঘাট আৰু পশ্চিম ঘাট পৰ্বত নীলগিৰি পাহাৰত মিলিত হয় ইয়াৰ পিছৰ প্ৰশ্ন অসমীয়া বোলছবিৰ প্ৰথম মহিলা সংগীত পৰিচালকগৰাকী কোন আছিল অপশ্যন দি আছে মঞ্জু হাজৰিকা মনীষা হাজৰিকা সুস্মিতা বৰা আৰু অঞ্জলি মুখোপাইদাই ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি মনীষা হাজৰিকা অসমীয়া বোলছবিৰ প্ৰথম মহিলা সংগীত পৰিচালকগৰাকী আছিল মনীষা হাজৰিকা ইয়াৰ পিছৰ প্ৰশ্ন উষ্ণতাৰ এচ আই একক কে অপশ্যন দি আছে ৱাট কেলভিন জোল আৰু ছেলছিয়াছ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি কেলভিন উষ্ণতাৰ এচ আই একক কেলভিন ইয়াৰ পিছৰ প্ৰশ্ন ৰাস্তাত ভঙা বগা ৰেখাই কি বুজায় অপশ্যন ই আছে গতিসীমা হৰাগ কৰা হৈছে পাছ কৰাৰ অনুমতি নাই সাৱধানে পাছ কৰাৰ অনুমতি আৰু পাৰ্কিঙৰ অনুমতি নাই ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি সাৱধানে পাছ কৰাৰ অনুমতি ৰাস্তাত ভঙা বগা ৰেখাই সাৱধানে পাছ কৰাৰ অনুমতি বুজায় ইয়াৰ পিছৰ প্ৰশ্ন কোনখন চহৰক সোণালী মন্দিৰৰ চহৰ বুলি কোৱা হয় অপশ্যন ডি আছে কানপুৰ আহমেদাবাদ অমৃতসৰ আৰু জামছেদপুৰ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি অমৃতসৰ অমৃতসৰ চহৰক সোণালী মন্দিৰৰ চহৰ বুলি কোৱা হয় ইয়াৰ পিছৰ প্ৰশ্ন ভাৰতৰ কোনখন ৰাজ্যক পঞ্চনদী ভূমি বুলি জনা যায় অপশ্যন দি আছে পঞ্জাৱ গুজৰাট বেংগালোৰ আৰু জামছেদপুৰ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ পঞ্জাৱ ভাৰতৰ পঞ্জাৱ ৰাজ্যক পঞ্চনদীৰ ভূমি বুলি জনা যায় ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল কাক ভাৰতৰ আইৰণমেন বুলি কোৱা হয় অপশ্যনটি আছে জৱাহৰলাল নেহৰু চৰ্দাৰ বল্লভ ভাই পেটেল ভগত সিং আৰু বাল গংগাধৰ তিলক ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি চৰ্দাৰ বল্লভ ভাই পেটেল চৰ্দাৰ বল্লভ ভাই পেটেলক ভাৰতৰ আইৰনমেন বুলি কোৱা হয় ইয়াৰ পিছৰ প্ৰশ্ন তলত উল্লেখ কৰা তান্ত্ৰিক গ্ৰন্থসমূহৰ ভিতৰত কোনখন প্ৰাচীন অসমত ৰচনা কৰা হৈছিল অপশ্যন ডি আছে যোগিনী তন্ত্ৰ হেভাৰ্কা তন্ত্ৰ কলচাকৰা তন্ত্ৰ আৰু এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰ দি হ'ব অপশ্যন নম্বৰ এ যোগিনী তন্ত্ৰ যোগিনী তন্ত্ৰ প্ৰাচীন অসমত ৰচনা কৰা হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন সংস্কৃতৰ পৰা অনুবাদ কৰা প্ৰথম অসমীয়া নাটকখনৰ নাম কি অপশ্যন দি আছে ল'ৰা বন্ধু ৰাম বিজয় চকুন্তলা আৰু এটাও নহয় ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ চি শকুন্তলা সংস্কৃতৰ পৰা অনুবাদ কৰা প্ৰথম অসমীয়া নাটকখনৰ নাম শকুন্তলা ইয়াৰ পিছৰ প্ৰশ্ন কোনখন দেশক নীল নদীৰ দান বুলি জনা যায় অপশ্যন দি আছে ইজিপ্ত কেনিয়া ভিয়েটনাম আৰু ব্ৰাজিল ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ ইজিপ্ত ইজিপ্ত দেশক নীল নদীৰ দান বুলি জনা যায় ইয়াৰ পিছৰ প্ৰশ্ন নিম্নলিখিত কোনখন চলচ্চিত্ৰত জুবিনে এজন অভিনেতা হিচাপে অভিনয় কৰিছিল অপশ্যন দি আছে হিয়া দিয়া নিয়া মিছন চাইনা জৌৱনী আমনি কৰে আৰু মন পগলা ইয়াৰ শুদ্ধে এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি মিছন চাইনা মিছন চাইনা চলচ্চিত্ৰত জুবিনে এজন অভিনেতা হিচাপে অভিনয় কৰিছিল ইয়াৰ পিছৰ প্ৰশ্ন ৰাষ্ট্ৰপতিৰ চিলভাৰ মেডেল জয় কৰা প্ৰথমখন অসমীয়া চলচ্চিত্ৰখনৰ নাম কি অপশ্যন ডি আছে ৰঙা পুলিচ মনোনীত চামেলী মেমচাব আৰু এৰাবাটৰ সুৰ ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ ৰঙা পুলিচ ৰাষ্ট্ৰপতিৰ চিলভাৰ মেডেল জয় কৰা প্ৰথমখন অসমীয়া চলচ্চিত্ৰখনৰ নাম ৰঙা পুলিচ ইয়াৰ পিছৰ প্ৰশ্ন গৌতম বুদ্ধৰ শৈশৱৰ নাম কি আছিল অপশ্যন ডি আছে ৰাহুল সিদ্ধাৰ্থ বুদ্ধ আৰু চানক্য ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি সিদ্ধাৰ্থ গৌতম বুদ্ধৰ শৈশৱৰ নাম আছিল সিদ্ধাৰ্থ ইয়াৰ পিছৰ প্ৰশ্ন বিখ্যাত গ্ৰন্থ মেঘদূতৰ ৰচক কোন আছিল অপশ্যন ডি আছে কালিদাস বেদব্যাক পানিনী আৰু চাণক্য ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ কালিদাস বিখ্যাত গ্ৰন্থ মেঘদূতৰ ৰচক কালিদাস আছিল ইয়াৰ পিছৰ প্ৰশ্ন মুনিন বৰকটকী সাহিত্য বঁটা প্ৰথম কেতিয়া দিয়া হৈছিল অপশ্যন ডি আছে ঊনৈছশ চৌৰান্নব্বৈ ঊনৈছশ পঁচানব্বৈ ঊনৈছশ সাতান্নব্বৈ আৰু ঊনৈছশ আঠানব্বৈ ইয়াৰ শুদ্ধ এঞ্চাৰটি হ'ব অপশ্যন বি ঊনৈছশ পঁচানব্বৈ চনত ঊনৈছশ পঁচানব্বৈ চনত মুনিন বৰকটকী সাহিত্য বঁটা প্ৰথম দিয়া হৈছিল ইয়াৰ পিছৰ প্ৰশ্ন তলৰ কোনখন নদীৰ উৎপত্তি অৰুণাচল পাহাৰত নহয় অপশ্যন ডি আছে দিবাং নদী কামেং নদী বৰাক নদী আৰু দিহিং নদী ইয়াৰ শুদ্ধ এঞ্চাৰটি হ'ব অপশ্যন চি বৰাক নদী বৰাক নদীৰ উৎপত্তি অৰুণাচল পাহাৰত নহয় ইয়াৰ পিছৰ প্ৰশ্ন আকবৰৰ সভাৰ বিখ্যাত সংগীতজ্ঞ তানচেনৰ প্ৰকৃত নাম কি আছিল অপশ্যন ডি আছে ৰামতনু পাণ্ডে লাল কালাস্তম্ভ লাল গোৱেংকা আৰু ৰামতনু গেংচা ইয়াৰ সুদ্য় এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ ৰামতনু পাণ্ডে তানচেনৰ প্ৰকৃত নাম আছিল ৰামতনু পাণ্ডে ইয়াৰ পিছৰ প্ৰশ্ন আধালেখা দস্তাবেজৰ লেখক কোন অপশ্যন ডি আছে মামণি ৰয়ম গোস্বামী সৰুজনী নাইডু নলিনী প্ৰভা কাকতি আৰু মাদাৰ টেৰেছা ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ এ মামণি ৰয়চম গোস্বামী আধালেখা দস্তাবেজৰ লেখক মামণি ৰয়চম গোস্বামী ইয়াৰ পিছৰ প্ৰশ্নটি হ'ল অসমে কিমানখন ভাৰতীয় ৰাজ্যৰ সৈতে নিজৰ সীমা ভাগ কৰে অপশ্যন দি আছে সাতখন আঠখন নখন আৰু দহখন ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন এ সাতখন অসমে সাতখন ভাৰতীয় ৰাজ্যৰ সৈতে নিজৰ সীমা ভাগ কৰে ইয়াৰ পিছৰ প্ৰশ্ন পৃথিৱীৰ বায়ুমণ্ডলত সৰ্বাধিক পৰিমাণে থকা গেছবিধৰ নাম কি অপশ্যন ডি আছে অক্সিজেন নাইট্ৰজেন হাইড্ৰজেন আৰু কাৰ্বন ডাই অক্সাইড ইয়াৰ শুদ্ধ এন্সাৰটি হ'ব অপশ্যন নম্বৰ বি নাইট্ৰজেন পৃথিৱীৰ বায়ুমণ্ডলত সৰ্বাধিক পৰিমাণে থকা গেছবিধৰ নাম নাইট্ৰজেন আজিৰ ভিডিঅ'টিৰ একেবাৰে শেষৰ প্ৰশ্ন চামেলী মেমচা বোলছবিখনৰ সংগীত পৰিচালক কোন আছিল অপশ্যন ডি আছিল ডক্টৰ ভূপেন হাজৰিকা জাক্নু বৰুৱা ভৱেন্দ্ৰনাথ শইকীয়া আৰু চন্দ্ৰধৰ বৰুৱা ইয়াৰ শুদ্ধ এন্সাৰ দি হ'ব অপশ্যন নম্বৰ এ ডক্টৰ ভূপেন হাজৰিকা চামেলী মেমচা বোলছবিখনৰ সংগীত পৰিচালক আছিল ডক্টৰ ভূপেন হাজৰিকা